হ্যালো ফ্রেন্ডস, আপনালোকে কেনেকে আছে? ভালে আছে? ওয়েলকাম টু মাই নিউ ব্লগ। তো আজি মোৰ ব্লগত অকণমান পিঠা বনাম, আপোনাক দেখাই আছোঁ। তো পিঠা ৰেচিপি ব্লগ, তো আহক। তো গাইজ, ইয়াৰ নাৰিকল আৰু এইটো মিঠালো অকণ সিদ্ধ কৰি লৈছোঁ, আৰু এয়া গুড়, এয়া কেৰাহী বহাইছোঁ। এইটোত এতিয়া নাৰিকল আৰু তো গাইজ, এয়া কেৰাহীত নাৰিকল আৰু এয়া গুড় দিলোঁ। এইটো ভালকৈ মিক্সড কৰিম। গুড় আৰু নাৰিকলটো একেলগে এতিয়া মিক্স কৰিম, যেতিয়া অকণ আঠা আঠা হৈ যাব। দেখাই আছোঁ আপোনালোকক। তো গাইজ, এয়া এইটো হৈ গ'ল চাক। তো গাইজ, এতিয়া ইয়াৰ মিঠালোটো ময়দা দি পেলাই অকণ মিক্সড কৰিম। আপোনালোকে চাউলৰ গুড়াও দিব পাৰে ইচ্ছা কৰিলে, মই ময়দা ইউজ কৰিছোঁ। তো গাইজ, এয়া এইটো মিক্সড হৈ গ'ল। এতিয়া কেনেকৈ বনাওঁ আপোনালোকক দেখাই আছোঁ। তো গাইজ, এইটো এনেকুৱা কৰিম। তাৰপিছত অকণ নাৰিকল দিম, এইটোত দি পেলাই এনেকুৱা কৰিম। কৰি আছোঁ, কৰি পেলাই তো নাৰিকল সোমাই পিছত এনেকৈ কৰি বনাম। বনাই আছোঁ, কি জীৱন হয় নহয়। আগত কিবা খাব ইচ্ছা কৰিলে মায়ে, মা এইটো অকণ বনোৱাচোন খাম, তো মায়ে আমাক বনাই খুৱাইছিলে। তো এতিয়া কিবা খাব ইচ্ছা কৰিলে নিজেই বনাই খাব লাগে। এতিয়া ভাবোঁ যে মায়ে আমাৰ কাৰণে কিমান কষ্ট কৰি এইবিলাক বনাই খুৱাইছে, হয় কি নহয়? এতিয়া আমাৰো তেনেকৈ অৱস্থা, বনাই খাব লাগে, নিজে বনাই বনাই যিটো মন ইচ্ছা কৰে এইটো নিজে বনাই খাব লাগে, হয় কি নহয়? সেইটোৱেই। তো গাইজ, এয়া চাক এইটো বনোৱা হৈ গ'ল মোৰ। আৰু এইফালে কেৰাহী তেল দিলোঁ, এইটো অকণ ইয়াত ভাজিম। আৰু এইফালে অকণ বহাইছোঁ, চিৰা হৈ আছে, এইটো ভাজি পেলাই ইয়াত দি দিম আপোনালোকক দেখাই আছোঁ। তো গাইজ, এয়া ভাজিলোঁ, এতিয়া এইটো চিৰাটো যে বনাইছোঁ তাত দি দিম। গাইজ, এয়া চাক মোৰ পিঠা বনোৱা হৈ গ'ল। তো গাইজ, মোৰ পিঠা বনোৱা হৈ গ'ল। তো এইটো পিঠা বনালোঁ অকণ ৰস বুলি কয় এইটো পিঠা। তো আগত কেতিয়াও বনোৱা নাই, আজি ফাৰ্ষ্ট বনালোঁ, আগত খাইছোঁহে, কেতিয়াই বনাই পোৱা নাই মই আগত। তো ট্ৰাই কৰিলোঁ, ভাবি অকণ ইচ্ছা কৰিলে যে এইটো পিঠা খাম আজি বনাই, তো ট্ৰাই কৰিলোঁ। তো কেতিয়াও ভাবিব নালাগে যে মই এইটো কাম কৰিব নোৱাৰোঁ, চেষ্টা কৰিব লাগে যে মই এইটো কাম কিয় কৰিব নোৱাৰোঁ, না মই এইটো কাম কৰিব পাৰোঁ, পাৰিম। তো গাইজ, সেইটো কাৰণে অকণ বনালোঁ। তো কেনেকুৱা হৈছে খাইহে গম পাম কেনেকুৱা হ'ল পিঠাটো। তো সেইটোৱে, জীৱনত কেতিয়াও কোনো কাম যে নাই মই এইটো কাম কৰিব নোৱাৰোঁ ভাবিব নালাগে। আমি ইচ্ছা কৰিলে, চবেই চেষ্টা কৰিলে কৰিব পাৰোঁ, হয় কি নহয়? তো সেইটোৱে ট্ৰাই কৰিলোঁ, অকণ বনালোঁ। তো গাইজ, আপোনালোকে যিমান মৰম মোক দি আছে, তো এনেকৈ মোক মৰম দিব আৰু মোৰো মৰম ল'ব। তো মই এতিয়া ৰাখিছোঁ।